বোকাজানত আৰক্ষী চিআৰপিএফৰ যুটীয়া অভিযান অভিযানত জব্দ কৰা হৈছে মাৰণাস্ত্ৰ সহ কেইবাজায়ো সক্ৰিয় গুলী জব্দ এটা 9mm পিষ্টল তিনিটা মেগজিন 43 জাই সক্ৰিয় গুলী কালিৰাম বস্তিৰ পৰা মাৰণাস্ত্ৰখিনি জব্দ কৰে আৰক্ষী NL07C78 8179 নম্বৰ এখন বলিৰ বাহনৰ পৰা জব্দ কৰিছে মাৰণাস্ত্ৰখিনি এই ঘটনা সন্দৰ্ভত 5 জন কৈ লোকক এদৰে আটক কৰিছে জেৰা চলাইছে আৰক্ষী ধৃত 5 জনৰ 4 জনে নাগালেণ্ডৰ আৰু এজন মৰিগাঁৱৰ বুলি জানিব পৰা গৈছে পুনিসায় আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ